নমস্কাৰ স্বাগতম জনাইছো ইয়া খবৰ মহানগৰৰ ষ্টুডিঅত মই গীতাশ্ৰীয়া প্ৰথমে এটা ব্ৰেকিং নিউজ মুছলমানক ধৰ্মৰ নামত সংৰক্ষণৰ বিৰুদ্ধে গৰজি উঠিছে কেন্দ্ৰ গৃহমন্ত্ৰী অমিত শ্বাহ কংগ্ৰেছে OBCৰ সংৰক্ষণ কাটি মুছলমানক দিছে নিউজ 18ৰ হৈতে হোৱা এক এক্সক্লুজিভ সাক্ষাৎকাৰত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছে এই কথা কৰ্ণাটক অন্ধ্ৰপ্ৰদেশত কংগ্ৰেছে ইতিমধ্যে মুছলমানক সংৰক্ষণ দিছে কৰ্ণাটকত একে ৰাতিৰ ভিতৰতে সংৰক্ষণ দিয়া হৈছে মুছলমানক মুছলমানক যে সংৰক্ষণ দিছে সেয়া OBCৰ পৰাই কাটি দিছে কিন্তু কোনো ধৰণৰ সমীক্ষা নকৰাকৈ কোনো আয়োগ গঠন নকৰাকৈ ধৰ্মৰ আধাৰত সকলো মুছলমানক কৰ্ণাটক অন্ধ্ৰপ্ৰদেশত OBC বনাই দিলে কংগ্ৰেছে কংগ্ৰেছৰ এই কাৰ্যৰ ফলত SC SP OBCৰ সংৰক্ষণৰ প্ৰতি ভাবুকি আহিছে স্পষ্ট মন্তব্য অমিত শ্বাহৰ আমি ধৰ্মৰ নামত সংৰক্ষণ সমাপ্ত কৰাৰ কথা কৈছো ৰাহুল গান্ধীয়ে কংগ্ৰেছৰ দায়িত্ব লোৱাৰ পিছত ৰাজনীতিৰ স্তৰ নিম্ন স্তৰলৈ গতি কৰিছে যোৱা দহটা বছৰত আমি কেতিয়াও সংৰক্ষণ বন্ধ কৰাৰ কথা কোৱাই নাই ৰাহুল গান্ধীয়ে জোৰকৈ আৰু বাৰে বাৰে একেটা মিছা কথাকে কৈ বিভ্ৰান্তিৰ সৃষ্টি কৰিছে বুলি ক'লে অমিত শ্বাহে নেটৱৰ্ক 18ৰ হৈ এই সাক্ষাৎকাৰ গ্ৰহণ কৰিছে নিউজ 18 গ্ৰুপ এডিটৰ ইন চিফ ৰাহুল যোশীয়ে আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ এই গুৰুত্বপূৰ্ণ সাক্ষাৎকাৰ নেটৱৰ্ক 18ৰ হৈ এই সাক্ষাৎকাৰ গ্ৰহণ কৰিছে নিউজ 18ৰ গ্ৰুপ এডিটৰ ইন চিফ ৰাহুল যোশীয়ে মুছলমানক OBCৰ মৰ্যাদা দিয়াক লৈ কংগ্ৰেছক তীব্ৰ কটাক্ষ কৰিলে অমিত শ্বাহে বিজেপিয়ে মুছলমান মহিলাৰ উন্নতি সাধন কৰি ট্ৰিপল তালাক বন্ধ কৰা জম্মু কাশ্মীৰৰ পৰা 370 অনুচ্ছেদ বাতিল কৰাৰ লগতে UCC প্ৰচলন কৰিব বিজেপি চৰকাৰে ৰাহুল গান্ধীৰ এক নিয়ম আছে সেয়া হৈছে মিছা কোৱা ডাঙৰকৈ কোৱা আৰু বাৰে বাৰে কোৱা অমিত শ্বাহৰ এই সম্পূৰ্ণ সাক্ষাৎকাৰ আজি নিশা নিউজ 18 অসম নৰ্থ ইষ্টত সম্প্ৰচাৰ কৰা হ'ব एक और बात जो है जो चर्चा में है इस वक्त वो ये है कि मैनिफेस्टो को कांग्रेस के देखते हुए आप लोग कह रहे हैं कि ये ओबीसी रिजर्वेशन को काटकर मुसलमानों को दे देंगी इसका इस मैनिफेस्टो नहीं ये कर चुके हैं जी कर्नाटक में उनकी सरकार थी रातों रात कर्नाटक के सारे मुसलमान को बैकवर्ड बना दिया ना बैकवर्डनेस का सर्वे हुआ ना कोई कमीशन बना धर्म के आधार पर सारे लोगों को बैकवर्ड घोषित कर दिया और उनको रिजर्वेशन भी दिया अब ये रिजर्वेशन जो कटा वो ओबीसी का ही कटा है इसी तरह से आंध्र प्रदेश में संयुक्त आंध्र में जब उनकी सरकार थी मुसलमानों को 4% रिजर्वेशन दे दिया तो ये किसका कटता है एसटी एससी ओबीसी का ही कटता है जब ये बात मैंने कही कि हम धर्म के आधार पर रिजर्वेशन को समाप्त कर देंगे तो मेरे वीडियो को तोड़ मरोड़ कर जनता के सामने पेश किया जी आज आपने प्रेस कॉन्फ्रेंस भी राहुल गांधी के राजनीति के अंदर कांग्रेस की कमान संभालने के बाद राजनीति का स्तर सातत्यपूर्ण तरीके से राहुल गांधी गिरा रहे हैं संसद में आप बहस नहीं कर सकते हो शोर शराबा करना बहिष्कार कर देना बोलने नहीं देना डिबेट में हिस्सा नहीं लेना और बाहर निकलकर प्रेस करना कि हमारे साथ अन्याय हो रहा है क्या समझते देश की जनता को देश की जनता ये सब नहीं जानती देश की जनता ये सब चीजें बहुत अच्छे तरीके से जानती है लोकतंत्र में हेल्दी डिबेट होनी चाहिए और आप लोग भी उनको कुछ नहीं पूछते हो जी आप लोगों को भी पूछना चाहिए নগাঁৱত সঞ্চালকৰ দিন ডকাইতি কাণ্ড হৈ গ'ল বেংকৰ ভিতৰৰ পৰা দুৰ্বৃত্ত লুটি লৈ গৈছে 45 লাখ টকা আৰু এই ঘটনাৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়া মাৰোৱাৰীপট্টিৰ পঞ্জাৱ নেশ্যনেল বেংকত লুটপাতৰ এই ঘটনা ধন লুটৰ ঘটনা আদিত্য এগ্ৰ' ৰাইজ মিলৰ কৰ্মচাৰীৰ পৰা ধন লুট কৰিছে দুৰ্বৃত্তই ইউনেছ আলী নামৰ কৰ্মচাৰীজনৰ পৰা 45 লাখ টকা লুট কৰাৰ এই ঘটনাৰ পিছতে স্বাভাৱিকতে এক প্ৰকাৰ যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে ইউনেছে বেংকত জমা থবলৈ আনিছিল টকাখিনি ঘটনাস্থলীত উপস্থিত হৈছে নগাঁও আৰক্ষী আৰু নগাঁও আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে বেংকৰ ভিতৰৰ পৰাই ধন লুট কৰি নিয়াই গোটেই ঘটনাটোক লৈ কিন্তু তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে গোটেই অঞ্চলটোত যে এটা আমাৰ আদিত্য এগ্ৰ' ফুডছ লিমিটেড নামৰ এটা ৰাইচ মিল কোম্পানী তেওঁৰ দুজন কৰ্মচাৰীয়ে ইয়াতে তেওঁলোকে যিটো কৈছে এলিজেডলি প্ৰায় 45 লাখ ৰুপিজ এটা বেগত আনিছিলে ইয়াতে জমা দিবলৈ
আৰু হেতু নিউতে এজন মানুহে তেওঁলোকে কিউট থাকোতে তেওঁলোকৰ পৰা মানে এটো তেওঁলোকৰ অন্য মনস্কতাৰ সুযোগ লৈ পলে বেগটো লৈ পলে উঠাও হৈছে বুলি সৰাইদেউৰ সোণাৰীৰ বিষাক্ত কাঠফুলা ভক্ষণ কৰি অসুস্থ হৈ পৰিছে একাংশ লোক মৰাণহাবি গাঁওখনত সংঘটিত হৈছে এই ঘটনা একাংশ লোকে বিষাক্ত কাঠফুলা ভক্ষণ কৰাৰ পিছতে অসুস্থ হৈ পৰে মুহূৰ্ততে একেটা পৰিয়ালৰে তিনিজন লোক হৈছে গুৰুতৰভাৱে অসুস্থ মৰাণহাবি গাঁৱৰ ৰাজেশ তিৰগাই নামৰ এলুগৰাকীয়ে মাছ ধৰিবলৈ যাওঁতে অনা কাঠফুলা খোৱাৰ পিছতে বিষক্ৰিয়াত আক্ৰান্ত হয় কাঠফুলা খোৱাৰ পিছতে অসুস্থ হৈ পৰে পত্নী পুত্ৰ আৰু ৰাজেশ তিৰগাই আৰু অসুস্থসকলক পৰৱৰ্তী সময়ছোৱাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে তেওঁলোকৰ চিকিৎসা চলিছে নগাঁও উৰিয়াগাঁও বাইপাছত এটা ভয়ংকৰ দুৰ্ঘটনা থিতাতে মৃত্যু ঘটিছে দুগৰাকী বাইক আৰোহীৰ তীব্ৰবেগী ট্ৰাকে মহতিয়াই নিলে বাইক আৰোহীক নগাঁৱৰ পৰা গুৱাহাটীলৈ আহি আছিল বাইক আৰোহী দুগৰাকী নিহত বাইক আৰোহী দুজন ট্ৰেভেলাৰ চালক আছিল অত্যন্ত ভয়ংকৰ এক দুৰ্ঘটনা নগাঁৱৰ উৰিয়াগাঁৱত বাইপাছত এই ভয়ংকৰ দুৰ্ঘটনাটো ঘটিছে আৰু দুৰ্ঘটনাত থিতাতে মৃত্যু ঘটিছে দুগৰাকী বাইক আৰোহীৰ তীব্ৰবেগী ট্ৰাকে মহতিয়াই লৈ গ'ল দুয়োগৰাকীকে তেওঁলোকৰ বাইকখনক নগাঁৱৰ পৰা গুৱাহাটী অভিমুখী আছিল আৰোহী দুজন নিহত বাইক আৰোহী দুয়োগৰাকী ট্ৰেভেলাৰ চালক আছিল আৰু ইফালে কলিয়াবৰৰ মাধতাৰীটো ভয়ংকৰ পথ দুৰ্ঘটনা টাটা এ চি বাহন আৰু ইফালে স্কুটিৰ মাজত মুখামুখি সংঘৰ্ষ তাৰ ফলতে সংঘটিত যি এক পৰিস্থিতি দুৰ্ঘটনাত এগৰাকী মহিলাসহ আহত হৈছে তিনি স্কুটি আৰোহী আহতসকলক কলিয়াবৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে মহানগৰীৰ সমীপৱৰ্তী ৰাণীৰ মৃত শগুন উদ্ধাৰক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গুইমাৰী পথাৰত উদ্ধাৰ কৰা হৈছে এটা দুটা নহয় নটাকৈ মৃত শগুন শগুনৰ একেধৰণে এনেকৈ কেনেকৈ মৃত্যুৰ ঘটনা ঘটিল সেই লৈ এতিয়া আচলতে প্ৰশ্নৰ সৃষ্টি হৈছে দুটা হোৱাইট বেগ আছে লগতে ছটাকৈ হিমালয়ান গ্ৰিফন আছে এটা ব্লেক কাইট উদ্ধাৰ কৰা হৈছে মৃত জীৱ জন্তুৰ মাংস ভক্ষণ কৰিয়ে শগুনকেইটাৰ মৃত্যু ঘটাৰ সন্দেহ কৰা হৈছে দক্ষিণ কামৰূপৰ বিভিন্ন স্থানত দুশৰো অধিক শগুনৰ মৃত্যু ঘটিছে শেহতীয়াকৈ আৰু এয়া অত্যন্ত উদ্বেগজনক খবৰ মহানগৰীৰ সমীপৱৰ্তী ৰাণী অঞ্চল ৰাণীতেই মৃত শগুন উদ্ধাৰ কৰা হৈছে গুইমাৰী পথাৰত উদ্ধাৰ কৰা হৈছে নটাকৈ মৃত শগুন দুটা হোৱাইট বেগ আছে আৰু লগতে ছটাকৈ হিমালয়ান গ্ৰিফনৰ মৃত্যু ঘটিছে আন কিছু খবৰ মানৱ ৰাষ্ট্ৰীয় উদ্যানত ঘটিল এক ডাঙৰ অঘটন বেকী নৈত গা ধুবলৈ গৈ তিনি যুৱকৰ সলিল সমাধিৰ ঘটনাৰ পিছতে চাঞ্চল্য দুই ভাতৃ আৰু এজন বন্ধুৰ সলিল সমাধি ঘটিছে মৃত্যু ঘটিছে ৰাজা শাহা দীপ শাহা অভিজিৎ কৰ্মকাৰৰ তিনি যুৱক একেলগে গৈছিল নাৰায়ণগুৰিলৈ ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰা হৈছে এখন চাৰিচকীয়া বাহন আৰু ৰাজা শাহা দীপ শাহা দুয়ো হৈছে সম্পৰ্কত ভাতৃ মৃত ৰাজা শাহা পেছাত এজন ফটোগ্ৰাফাৰ আছিল দীপ শাহা পাঞ্জাব নেশ্যনেল বেংকৰ কৰ্মচাৰী অভিজিৎ কৰ্মকাৰ জুৱেলাৰী দোকানত কৰ্মৰত আছিল যুৱককেইজনৰ মৃতদেহ উদ্ধাৰ কৰাৰ পিছতে ঘৰত এতিয়া হোকাকুল পৰিৱেশে বিৰাজ কৰিছে এখন ঘৰৰে দুজনকৈ ভাতৃ চিৰকালৰ বাবে হেৰাই গ'ল বেকী নৈত গা ধুবলৈ নামি সলিল সমাধি ঘটিছে তিনিজনৰ আৰু এই ঘটনাটোৰ পিছতে গোটেই অঞ্চলটোত তেওঁলোকৰ পৰিয়ালৰ লোকৰ মাজত এটা হাহাকাৰ অৱস্থা জানিব পৰা মতে যোৱাকালি ৰাজদীপ আৰু অভিজিৎ কৰ্মকাৰে মানাহত মানে ফুৰিবলৈ গৈছিলে ফুৰিব যাওঁতে মানে কি কালি দুপৰীয়া গৈছিলে দুটামান বজাত তে সন্ধিয়া যেতিয়া ৰাতি সাতটা পাৰ হৈ গ'ল তেতিয়া আমাৰ চিন্তা ভাৱনা আহিছিল তেতিয়া ৰাজৰ দেউতাই মোক ক'লে যে কাঞ্চন সিহঁতৰ খবৰ নাই এতিয়ালৈকে অহা নাই ক'ৰবাত চালে অলপ খবৰটো দিবি
তাৰপিছত যেতিয়া ৰাতি তিনিটা বাজি গ'ল তেতিয়াও মানে আমি মানে ক'ব পৰা নাই একেবাৰে কি হ'ল কি ঘটনা নহ'ল সিহঁতৰ ঘৰত আমি আহি বহি থাকিলোঁ কিন্তু যেতিয়া ৰাতিপুৱা খবৰটো পালোঁ খবৰটো পোৱাৰ লগে লগে মানে আমি আচৰিত যেন লাগিল যে তিনিজন ল'ৰা অকাল মৃত্যু খাপত লগা হৈছে কাৰণ আমি গম্ভীৰ শোক স্থানীয় ৰাইজৰ পৰা আমি গম্ভীৰ শোক প্ৰকাশ কৰিলোঁ আৰু লগতে আমি চৰকাৰ প্ৰশাসনক আমি দাবী উত্থাপন কৰিছোঁ যে যিখিনি পৰ্যটকস্থলী আছে সেইখিনিত মানে এছ ডি আৰ দ্বাৰাই টীম এটা বনাই কিনে তাতে মানে কেম্প এটা স্থাপন কৰিব লাগে আৰু গোটেইখিনি অঞ্চল চি চি টিভি নিক্ষেপ কৰিব লাগে। নির্বাচনের খবর, তৃতীয় তথা অন্তিম পর্যায়ের নির্বাচনের মারাথন প্রচার এটা অব্যাহত আছে আর মারাথন প্রচার করে আছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। আজি ধুবুরী লোকসভা সমষ্টিত বিজেপি মিত্রজোটর প্রার্থী জাভেদ ইসলামর হয়ে তিনিখনক নির্বাচনী প্রচার অভিযান তিনিটাক সভা কার্যসূচীত ভাগ ললে গুয়াহাটির জয়নগর বিজুলী কলিতা মেধির হয়ে প্রচার চলাব মুখ্যমন্ত্রী। কিছু সময়ের পিছতে জয়নগরত উপস্থিত হবহি মুখ্যমন্ত্রীগী। গুয়াহাটিতো এইকটা দিন গুয়াহাটির মাজমজিয়াত মহানগরীর বিভিন্ন ঠাইত মুখ্যমন্ত্রীগিয়ে গুয়াহাটির প্রার্থীগীর হয়ে নির্বাচনী ক্যাম্পেইন করেছে। নৃত্য গীতেরে ভোটারক আকর্ষণ করার চেষ্টা আর এয়া মুখ্যমন্ত্রীগিয়ে মারাথন ক্যাম্পেইন করে আছে। আজ ধুবুরীত কার্যসূচী আসে ধুবুরীত অগপর প্রার্থী মিত্রজোটর অগপর ক্ষমা করব প্রার্থী হয়ে জাভেদ ইসলামর হয়ে যার্থীগীর হয়ে ধুবুরীর তিন ঠাইত সভা পাতিলে সভা করলে আর তারপর জয়নগর কিছু সময় পিছতে মুখ্যমন্ত্রীগীর কার্যসূচী আছে। আমি পুনপটিয়াক আপনার দেখাম বিলাসীপাড়াত আজি মুখ্যমন্ত্রীগীর প্রচার অভিযান আছে ধুবুরী বিলাসীপাড়ার আন আন বিভিন্ন ঠাইত আর তারপর এটা জয়নগর গুয়াহাটীত অর্থাৎ মুখ্যমন্ত্রীগীর কার্যসূচী। এজিপি দল ইউডিএফ আর কংগ্রেসের মাজত তুমুল প্রতিদ্বন্দ্বিতা হব। রাইজে যথেষ্ট সংখ্যক রাইজে আমার মিটিংলে আহিছে। আজি আপনাদের দেখিছে কিমান মানুষ আহিছে। মই ভাবু যে তিনিকুনিয়া প্রতিদ্বন্দ্বিতাত এজিপি দল জিকার সম্ভাবনা অতিকে প্রবল। প্রিয়ঙ্কা গান্ধী আহিলে বহুকটা অভিযোগ উত্থাপিত করলে অসমত এক প্রকার মাফিয়া গিরি চলি আছে অভিযোগ উত্থাপিত করেছে। প্রিয়ঙ্কা গান্ধীয়ে কংগ্রেসের শাসন দেখা নাই, আজি ইয়াতে কি মাফিয়া গিরি আছে? বোমা বিস্ফোরণ নাই, গুলি নাই, আলফা নাই, এনডিএফবি নাই, তো ইয়াতে কোনসা মাফিয়া গিরি আছে? অকল রকিবুল হুসেনের মাফিয়া গিরি আছিলে, গড়ৰ হত্যাৰ কথাটো তেওঁ নকলে, ধুতি লুঙ্গিৰ কথাটো তেওঁ নকলে। সেইকাৰণে এইবিলাক প্ৰিয়ংকা গান্ধী ৰাহুল গান্ধী এইবিলাক অসমত নচলে, এইবিলাক এক্সপায়াৰী হৈ গ'ল। নিৰ্বাচন শেষ হ'বলৈ আছে, ভূপেন বৰা কেতিয়া সমাব? সমাব 100%। কংগ্রেসে 60 বছৰৰো অধিক কাল শাসনত থকার পিছতো অসমক শক্তিশালী রাজ্য হিসাবে গড়ি তুলিবলৈ নোৱাৰিলে। কংগ্রেসের দিনত 10 নম্বৰ স্থানত থকা ভারতবর্ষ মোদীর নেতৃত্বত বিশ্বের 5 নম্বৰ স্থানলৈ যাবলৈ সক্ষম হয়েছে। দুধনৈত নির্বাচনী প্রচার চলায় মন্তব্য করলে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালে। গুৱাহাটীৰ প্রার্থী বিজুলী কলিতা মেধির হয়ে প্রচার চলাইছে আর প্রধানমন্ত্রী নরেন্দ্র মোদীর প্রশংসা গদগদ হয়ে পড়লে কেন্দ্রীয় মন্ত্রীগী। কংগ্রেসে উত্তর পূর্বাঞ্চল সম্পূর্ণরূপে অবহেলা করলে বলে সমালোচনা করে কয় যে দলটোয়ে দেশের কথা নাভাবি মাত্র নিজের পরিয়ালের সুখ শান্তির কথাহে ভাবি থাকিল। বিজেপি সরকার পুনের ক্ষমতালে আহিলে গোয়ালপাড়া জেলা উন্নতির পথত আগবাড়ি বলেও প্রতিশ্রুতি দিলে সর্বানন্দ সোণোৱালে। আস্থা আর বিশ্বাসে আমি একেলগে মিলি কঠোর পরিশ্রম করে এইখান রাষ্ট্র শক্তিশালী করে তুলিম। এই সংকল্প ঘোষণা করে নানাধরণের আঁচনি ললে, ডেকা শক্তি হোক, মহিলা হোক, যুবক হোক, যুবতী হোক, খেতিয়ক হোক, শ্রমিক হোক, সকলের দরিদ্র জনগণের বিভিন্ন ধরনের আঁচনি ললে, যার ফলশ্রুতিতে আজ ভারতবর্ষ শক্তিশালী হল। আজি স্বচ্ছ ভারত অভিযানের পর আরম্ভ করে ডিজিটাল ইন্ডিয়া, মেক ইন ইন্ডিয়া, স্টার্ট আপ, স্ট্যান্ড আপ, সকল ধরনের কার্যসূচী হাতত ললে, জনধন যোজনা হাতত ললে, আধার ফসল, প্রাইম মিনিষ্টার ফসল বীমা যোজনা, পি এম কিষাণ, অন্ন যোজনা, বিভিন্ন ধরনের আঁচনির যোগেদি আজি ভারতবর্ষক কম দিনের ভিতর কেবল 10 বছর ভিতর যে ধরনের শক্তি প্রদান করলে, কংগ্রেসের কার্যকালত দশম স্থানত থাকা ভারতবর্ষক তেখেতে সকল জনসাধারণের সহযোগত সঠিক নীতি সিদ্ধান্ত আর কঠোর পরিশ্রম সততার যোগেদি ভারতবর্ষক 5ম স্থানে উন্নীত করবলে সক্ষম হল। 10ম স্থানত 5ম স্থান কেবল 10 বছর ভিতর
কংগ্রেসে যদি ষাঠি বছর এনেধরনের সদ ব্যবহার করলে হয় সময়ের ভারতবর্ষ হয়তো আজ বিশ্ব শ্রেষ্ঠ আটাইতক শক্তিশালী উন্নত রাষ্ট্র হিসাবে নিজের পরিচয় সুগর্বে দাঙি ধরব পাইলে হয়। সেই কারণে মোদী ডাঙরিয়ে কৈছে আমি সময় সদ ব্যবহার করব। নলবাৰীত বৰপেটাৰ প্ৰাৰ্থী দিব্যায়নৰ হৈ বাইক ৰেলী সাংসদ গৌৰৱ গগৈ প্ৰচাৰ অভিযানত বিজেপিক সমালোচনা কৰি গৌৰৱ গগৈয়ে ক'লে যে বিজেপিয়ে এতিয়া দেশত আতংকৰ সৃষ্টি কৰিছে। পুৰণি বিজেপি নেতাকৰ্মী এতিয়া নিজ তলতেই আলহী হৈ পৰিছে। তীব্ৰ কটাক্ষ গৌৰৱ গগৈ। বিজেপি সরকার আজি অসমীয়া সংস্কৃতি পাহরি যদরে কিছু মন্ত্রী সকল সবর নাম লওয়া নাই কিছু মন্ত্রী সকলে যদরে আজি অসমত আতঙ্ক সৃষ্টি করেছে এটা গুন্ডা বাহিনী দরে কাম করে আছে বাউন্সার দরে কামখিনি করে আছে আজি কিছু মন্ত্রী সকল যে আজি নেতৃত্ব লৈ আছে তেওঁলোকে মন্ত্রী হিসাবে নহয় বাউন্সার আর গুন্ডার দরে আজি অসমৰ ৰাইজৰ মাজত আতঙ্ক সৃষ্টি করেছে আর এই আতঙ্কৰ পৰা অসমৰ ৰাইজক মুক্তি দিয়া কর্তব্যটো দায়িত্বটো এতিয়া কংগ্রেস পার্টিয়ে লৈছে আমি সকলে লৈছো। ৰাইজে গম পাইছে যে এই সকলৰ আতঙ্কৰ পৰা মুক্তি পাবলৈ হলে হাতৰ চিনপত ভোট দিব লাগিব আর তাতকৈ আৰু গুরুত্বপূর্ণ কথা যে এই আতঙ্ক মাত্র অসমৰ ৰাইজে অনুভৱ কৰা নাই বিজেপি ভিতৰত যে বাস্তৱ বিজেপি কর্মীখিনি তেওঁলোকেও এই আতঙ্ক অনুভৱ কৰিছে। এইখিনি মানুহে আজি বিজেপিত নতুনকে সোমাই পুৰণা বিজেপি সকলৰ একদম তছনছ কৰি দিছে। সেই কাৰণে অলপ দিন আগতে ৰাজেন গোহাঁই ডাঙৰীয়া কথাবোৰ শুনিলে ৰাজেন গোহাঁই ডাঙৰীয়াত কৈ আৰু অনুভৱী আৰু কট্টৰ বিজেপি কোনোবা হ'ব পাৰে নেকি ৰাজেন গোহাঁই ডাঙৰীয়া যি সময়ত বিজেপি কৰি আছিল সেই সময়ত অসমৰ ভিতৰত বিজেপি স্থান নাছিলে। মোৰ ৰাজনৈতিক কেলকে তেখেতৰ লগত মোৰ বিৰোধিতা কিন্তু কট্টৰ বিজেপি যিজনক কয় সেয়া হৈছে ৰাজেন গোহাঁই ডাঙৰীয়া। আজি সেই ৰাজেন গোহাঁই ডাঙৰীয়াক আঁতৰাই কিছু সুবিধাবাদী মানুহবোৰ এতিয়া বিজেপিৰ ভিতৰত সোমাই অসমত আতংক সৃষ্টি কৰিছে বিজেপি দলটোক ভিতৰতো আতংক সৃষ্টি কৰিছে। কেন্দ্ৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া ৰোড শ্ব'ৰ পৰা মহিলাসকলে গৈ ঘৰলৈ যাবলৈ বিচাৰিছিল কিছু অসমৰ মন্ত্ৰীসকল আৰু মুখ্যমন্ত্ৰীৰ লগত ঘনিষ্ঠ থকা মানুহবোৰ সাংসদসকল আজি যিদৰে মহিলাখিনিক আবদ্ধ কৰি ৰাখিলে মানে বাউন্সাৰ দৰে তেওঁলোকে কাম কৰিছে গুণ্ডাৰ দৰে তেওঁলোকে কাম কৰি এজন মন্ত্ৰীয়ে এগৰাকী মহিলাৰ কান্ধৰ ওপৰত আজি যিদৰে অভদ্ৰ ব্যৱহাৰ কৰিলে সেই ছবি গোটেইবোৰ চাইছে কিন্তু আপোনালোকৰ প্ৰত্যেক চেনেলত কিমান বাজিছে মই নাজানো লেকে যদি সেই ধৰণৰ দৃশ্যবোৰ চেনেলত বাজে সেই চেনেলটো এডভাৰ্টাইজমেণ্টে নাপাব পইচাই নাপাব মালিকক ধমকি দিয়া যাব তো সেইকাৰণে মোৰ সভাটো হৈ থাকিব। আমিতো কংগ্ৰেছ পাৰ্টি আমি খুব সহ্য কৰিব পাৰোঁ আমিতো সামাজিক বহিষ্কাৰ আমি আলফা চালফাৰ লগত যুঁজিছোঁ এইবোৰ লগে আমাৰ সভাপতিকো প্ৰভাৱ নেপেলায় তাৰ বিপৰীত আমাৰ ওপৰত যিমানে বাধা নলবাৰী বিধায়কে আমাৰ ওপৰত যিমানে বাধা আমাৰ কংগ্ৰেছ পাৰ্টিৰ ওপৰত দিয়ে সমান সহকাৰে আমি ইমান শক্তিশালী হ'ম। মইতো স্বাগতম জনাইছোঁ তেওঁক যে তেওঁ আমাৰ ওপৰত আৰু বাধা দিয়ক আমি আৰু শক্তিশালী হ'ম। তেওঁ বুজি পোৱা নাই যে এনেধৰণৰ কথাবোৰ এনেধৰণৰ ব্যৱহাৰৰ যোগেদি কংগ্ৰেছ পাৰ্টি জনপ্ৰিয় হৈছে আৰু এইসকলৰ কাৰণে আজি বিজেপি নাওঁটো ডুবি গৈছে। সেই এইসকলৰ ব্যৱহাৰৰ বাবে চৰিত্ৰৰ বাবে আজি বিজেপি দলৰ ভিতৰত দুটা ফাঁক আছে আৰু বাস্তৱ বিজেপি যি কট্টৰ বিজেপি আজি বৰ্তমান বিজেপি নেতৃত্বৰ লগত নাই। এবাৰ সম্ভাব্য নিৰ্বাচনী ফলাফল ঘোষণা কৰিছে বিটিএডি প্ৰধান প্ৰমোদ বৰুৱে। ৰাজ্যত এনডিএ আটাইকেইখন আসনে লাভ কৰিব বুলি দাবী কৰি প্ৰমোদ বৰুৱে ক'লে যে বিজেপি আৰু ইউপিপিএলৰ কামৰ প্ৰতি আকৰ্ষিত হৈ জনতাই পুনৰ বিজেপি শাসনলৈ আনিব। কোকৰাঝাৰত ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ চলাই নৰেন্দ্ৰ মোদীক শ্ৰেষ্ঠ প্ৰধানমন্ত্ৰী আৰু হিমন্ত বিশ্ব শৰ্মাক সৰ্বকালৰ শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী হিচাপে অভিহিত কৰিলে প্ৰমোদ বৰুৱে। এতিয়া এই সময়ত কোনো প্ৰতিদ্বন্দ্বী নাই,
আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয় সৰ্বকালৰ শ্ৰেষ্ঠ প্ৰধানমন্ত্ৰী হবলৈ গৈ আছে, কাৰণ তৃতীয়বাৰ তেখেতে প্ৰধানমন্ত্ৰীৰ দায়িত্ব লবলৈ গৈ আছে, আৰু মুখ্যমন্ত্ৰীজনো আমাৰ অসমৰ সৰ্বকালৰ অসমৰ শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী হিচাপে আজি সকলো একচেপ্ট কৰিছে। গতিকে ইয়াত আৰু বেলেগ পৰিৱেশ নাই, যিমানখিনি ছিট আছে সব ছিট জিতাৰ কাৰণে পৰিৱেশ হৈছে। মিশন সুখী বড়োলেণ্ডৰ প্ৰতিশ্ৰুতিৰে ইউ পি পি এলে প্ৰকাশ কৰিছে নিৰ্বাচনী ইস্তাহাৰ। 58 পৃষ্ঠাৰ নিৰ্বাচনী ইস্তাহাৰত ইউ পি পি এলে দিলে বহুকেইটা প্ৰতিশ্ৰুতি, প্ৰতিশ্ৰুতিৰ বন্যা। ইয়াৰ ভিতৰত অন্যতম হৈছে বড়োভূমিত শান্তি উন্নয়ন স্থাপনৰ লগতে সকলো জাতি জনগোষ্ঠীৰ মাজত সমন্বয় স্থাপন কৰা, গণতন্ত্ৰক শক্তিশালী কৰা, বি টি আৰৰ সুশাসনৰ জৰিয়তে অঞ্চলটোৰ বসবাস কৰা সকলো শ্ৰেণীৰ সামাজিক ন্যায় নিশ্চিত কৰা, ইয়াৰ উপৰিও সকলোকে ৰাজনৈতিক, সামাজিক আৰু অৰ্থনৈতিক অধিকাৰত সমমৰ্যাদা প্ৰদান কৰাৰো প্ৰতিশ্ৰুতি দিছে ইস্তাহাৰখনত। আজি দলীয় ইস্তাহাৰখন মুকলি কৰিলে ইউ পি পি এল দলৰ সম্পাদক তথা বি টি আৰৰ ভূমি, ৰাজহ আৰু বন বিভাগৰ কাৰ্যবাহী সদস্য ৰঞ্জিৎ বসুমতাৰীয়ে। ইয়াৰ সৈতে বিদায় লম, নমস্কাৰ।